Hello guys, everyone, welcome to my channel. Aji mau apa jomoni kia cara kau boleh apa mau video tuh bunyi. Kisi mana hal logor aja, tiga aja. Buat posor apa nggak logor? School mereka apa ya? Kau college mereka apa ya? Bahas gini apa ya? Buat posor apa nih logor mana kisi mana? Tiga aja. Kekal logor kiki kau ibu. Edin apa nak messenger? Hotar message di bawah. Tiga aja. Ya, bhai, kenapa so? Ini cover, ini kotak, tiga sih. Tapi saya perlu bagi apa angkul nanti kenapa sih? Pak, ini kuriya so aja kali. Siapa siapa nih so di kau job mau kuriya so, kamu kamu, enak kiri kotak bayi aja, tiga sih. Tak, apa na hal salu pertama udah kuri lobo. Tapi saya next, apa nih zitat teo ke hal salu kuri bo? Kisah mana lagi aja, aro. Tadi nih jor, baras hari bo. Dia muri mandu mandu mu, কোনো ভাল তখন ইসনা নহয় মোর ঠিক আছে মোর আমুক তামুকে প্রবলেম আছে তামুক তামুক প্রবলেম আছে তা পুরা ভেরি পার্সোনাল যিমান দুখ বেদনা আছে আপনা পুরা শুনা দিব ঠিক আছে তার পিছত কই মজা কথাটো হল আপনা তার পিছতে আপনা পয়সা কই মানে আপনার মানজনের ইন্টেনশন দু কম পালে ঠিক আছে যে ভাই 500 টাকা দে আপনা কাইলে পহিলে দি আছো পয়সা ঠিক আছে বা দুই টাকা দিয়ে আছে যেটা মোৰ দমা হ'ব তাৰ পিছত কৰিব কি কিছমান এনুগাও আছে আপুনি যদি 500 টকাতে বুট আপুনি যদি অলপমান আগতে ক্লোজ আছে অলপমান কি মোৰ জতে 500 টকাতে এনে পই টকাতে লুকক হেল্পটা কৰো 500 টকাতে দি দিও দুদিনৰ পিছত এনেও দিব তাৰ কিবা সহায় যাব বুলি দি দিব ঠিক আছে কিছমান যদি ভাল যদি থাকে তেখেত লাগে আপোনাক 500 টকাটো দিব তাৰ পিছত কৰিব কি তাৰ দুদিনৰ পিছত বা নেক্সট দিনাই আপোন ডাবল খুজিব 1000 টকা খুজিব ঠিক আছে 1000 টকা খোজা পিছত তাৰ পিছত আপুনি তাক জিতে খুজিব যাব আকুলটা আপুনি বুজাব লাগে যে মোৰ পইচাটো কিয় তাক কিবো নানা ধৰণৰ আপোনাৰ বাহানা মাৰিব যে ভাই অলপ দুদিন ৰ বা ফোনে নুঠাব ব্লকে মাৰিব ঠিক আছে আটাতকৈ জমনি কেছটো হ'ল যে আপোনাক নিজৰ পইচা লাগিব কাৰণে খুজিব যাওঁতে আপুনি আপোনাক কি কাৰণে দৰকাৰ হয় পইচা সেইটো তাক বুজাব লাগে সেইটো আটাতকৈ হেৰেক ঠিক আছে চ' এনেকুৱা বহুত দুটামান কেছ পাই থৈছোঁ ঠিক আছে মোৰ লগৰে আছিলে 500 টকা এটা ল'লে তাৰপিছত আপোনাক কালি দিম পহিলে দিম কৈ পিনে এতিয়া সি ফোনো নুঠায় ব্লক মাৰিলে নে কি ক'ব নোৱাৰোঁ তাৰপিছত মেছেঞ্জাৰটো নাই জিপেটো নাই ঠিক আছে চ' আপোনাৰ যদি কোনোবা ঠিক তেনেকৈ যদি বহুত বছৰ বছৰত যদি আপোনাক ফোন কৰে ঠিক আছে ফোন কৰি পিনে যদি আপোনাক 500-1000 যদি খোজে আপুনি ডাইৰেক্ট না বুলি ক'ব মানে গম পাইছেনে কেছটো সেইটোৱে ইণ্টেনশ্যন আৰু কিছুমান আছে আপুনি স্কিম বেচিব ফোন কৰে সেইটো আৰু মজা কথা মানে কি মোৰ আৰু লগৰ এজন আছিলে তেখেতে মোক মোৰ ঠিক তেনেকৈ প্ৰথমতে ষ্টাৰ্টিংটো সেনেকৈ চবৰে কমন আপোনাক হাল চাল উৰিব তাৰপিছত আপুনি যদি তাৰ ঘৰটোৰ কেনেকৈ আছে বুলি হাল চাল উৰে কাউণ্টৰ কুৱেশ্যন যদি সোধে তাৰপিছত সি লাগি যাব এই ভাই ঘৰটো মোৰ এনেকুৱা মই কিছুমানে ক'ব মই একদম বিজনেছ আছোঁ মই এটা বিজনেছৰ ইনভেষ্ট কৰোঁ মোৰ এইটো এইটো স্কিম আছে মই ডেইলি মই ষ্টক মাৰ্কেট বা আমুক তামুক কিবা আছে এটাৰ স্কিম যে এইটো কোম্পানীত লগাওঁ ক্ৰিপ্টত লগাওঁ তাৰপিছত কাৰেঞ্চিত লগাওঁ কিবা ঠিক আছে তাত পইচা লগাই পিনে মই ইমান টাইমত ডেইলি মই 500 টকা 1000 টকা মোৰ ইনকম ডেইলি অকল জাষ্ট ইনভেষ্ট কৰিব লাগে আৰু পাহৰি যাব লাগে মই বহুতো হোৱাটছএপতো পাইছোঁ মই আমাৰ দাদা এজনে আছে তেওঁটোতো মোক ঢেৰ কিবা এপ এইবোৰ বিচাৰি পৰে এপ দিয়ে আপোনাক হোৱাটছএপত দি দিয়ে ঠিক আছে ইয়াত ইনভেষ্ট কৰিব আপুনি 3000 ছাপোজ কৰিলে ডেইলি 300 টকা পা পাব 45000 দিলে 4000 ডেইলি পাব ঠিক আছে এটা কথা তেখেতলোকে খুলিব এক্সেক্টলি এপ বিজনেস কি এনেকুৱা কৰে যে ডেইলি আপোনাক 4000 টকা দিয়ে আদানী আম্বানীও আপোনাক আনকি যদি ষ্টক যদি কিন্তু আপোনাক পইচা ইমান কিটো নিদিয়ে ডেইলি 4000 এনেকৈ যদি সঁচা হ'ব হয় নহয় কোনো দুনিয়াত চাকৰি নকৰিলে ইমান যদি ইজি হোৱাহেঁতেন পইচা কমাব এইবোৰ বেলেগ বাহিৰতো স্কেম বাদে দিয়ক আনকি সিহঁতকো জাগৰূকতা কৰক যে এইটো বহুত এটা স্কেম হয় ভাই এইবোৰ যোনবোৰ এপ চলাই আছো বা যোনবোৰ এইবোৰ ক্ৰিপ্টতে বা আমুক ইনভেষ্ট কৰি আছো মই ক'ব ন কি হয় এক্সেক্টলি কিন্তু মোৰ মোৰ মতে এইটো স্কেম হয় তেখেতসকল জাষ্ট চিধা ষ্ট্ৰেট ফৰৱাৰ্ড কৰিব যে এই কোম্পানীটোৱে বা এই এপটোৱে পইচা কেনেকৈ কমাই আছে
তেখেত লাগে মেক শিওর আপনি এটো বুঝিব ঠিক আছে তেখেত লাগে মই 100% গ্যারান্টি দিব কারণ না আপনি বুঝাব নাই বলে এ বুঝা সব হাওয়া এব পঞ্জি স্কিম বুড়ি এটা আছে ঠিক আছে আপনার সার্ভিস পয়সা পালে আপনার আন্ডার যদি 10টা মান যদি লোক হয় তারপর পয়সা দেব ইন্টারনাল পয়সা সাপ্লাই বুঝা ফ্রড ঠিক আছে আর প্রথম কেসটো মই জেনেকে করো এটো হল আৰু আপোনাৰ মানে চাওক আটাইতকৈ মই চেফেষ্ট ৱে এটা আপোনালোকৰ উপায় এটা দিছোঁ ঠিক আছে আপোনাৰ যদি কিছুমান লগৰ আছে যোনবোৰ আপোনাৰ সহায় কৰিব নিবিচাৰে বা সিহঁতৰ ওপৰত ভৰসা নাই যে এই পইচা ল'লে মোক এই কেতিয়াও নিদিয়ে সেনেকুৱা প্লিজ এণ্ড প্লিজ এভইড ঠিক আছে বহুতে ক'ব আপোনাৰ বাহানা মাৰিব আমুক হ'ব আৰু কেতিয়াও আপুনি জলবাজি কেতিয়াও নকৰিব ঠিক আছে জলবাজি কৰিলে আপুনি স্কেমত ফচি গ'ল ঠিক আছে স্কেম বুলিয়ে কওঁ কাৰণ বছৰটো একেটাই যোনে এইবোৰ আগতে পে'টিএম হৈছিলে স্কেম পইচা পাতি লৈ পিনে গায়ব যে এইবোৰো একেই গায়ব যে লগৰ হ'লেও কি হ'ব গায়বটোতো হয় ব্লকটোতো মাৰেই আপোনাক ঠিক আছে চব কথাটো ক'ব বিচাৰিছোঁ কি পইচা আপোনাৰ যেতিয়া একাউণ্টত পইচা সোমাব বা চেলাৰিত যদি পাৰ্চন হয় আপুনি ঠিক আছে পইচা সোমোৱাৰ পিছত লগালগ আপুনি জাষ্ট যিমানটো এমাউণ্ট আপোনাৰ গোটেই মাহটো চলিবলৈ দৰকাৰ পৰে সেই অকল এমাউণ্টটোহে আপুনি থ'ব বাকীখিনি চব আপুনি অভাৰনাইট ফাণ্ড মিউচুৱেল ফাণ্ড বুলি এটা আছে তাত আপোনালোকে থৈ দিব তাত পাতি দিব একেই এফ ডি নিচিনাই পইচা পাব আপুনি আৰু যদি উলিয়াব বিচাৰে আপোনাৰ এটলিষ্ট আজি ৰাতিপুৱা আপুনি উইথড্ৰলে ৰিকুৱেষ্ট কৰিলে আপুনি গধূলি 4-5টামানত পইচা পাৰিব খালি আপোনাৰ কথাটো হ'ল কি মনডে টু ফ্ৰাইডেহে আপোনাৰ কাম কৰিব বাকীকেইদিনত আপুনি ৰিকুৱেষ্ট মাৰিলে মনডেলৈকে ৰখিব লাগিব ছেটাৰডে যদি মাৰে বা ফ্ৰাইডে আপুনি ইভিনিং যদি মাৰে মনডেলৈকে ৰখিব পাৰে সেইটো এটা ডিছএডভান্টেজ আছে কিন্তু এডভান্টেজটো হ'ল কি আপোনাৰ এই পইচা খৰচৰ আপোনাৰ ট্ৰেকিং এটা কৰিব পাৰে তাত ঠিক আছে যে ইমানটো মোৰ পইচা থৈছোঁ ইমানটোৱে মোৰ হ'ব চলিব লাগিব ইমানটোতে ভিতৰতে মোৰ খৰচা কৰিব লাগিব সেইটো বাছি যায় আপোনাৰ গোটেই চেলাৰিটোৱে যদি আপোনাৰ যদি একাউণ্টত ছেভিং একাউণ্টত সোমাই থাকে আপোনাৰতো দেখিটো লাগিয়ে থাকিব মোৰতো আপোনাৰ খৰচা হৈয়ে থাকিব বাৰে বাৰে সেইটো কাৰণে ভাল উপায় এটা দিছোঁ ময়ো সেইটো কৰোঁ ঠিক আছে চ' আপোনালোকে চাওক আৰু স্কেমৰ পৰা বাচক ধন্যবাদ